নমস্কাৰ মই উৎপল। ইতিমধ্যে মোদী চৰকাৰে বাতিল কৰিলে তিনিখনকৈ বিতৰ্কিত কৃষি আইন। চলিত বৰ্ষৰ 12 জানুৱাৰীত উচ্চতম ন্যায়ালয়ে মোদী চৰকাৰৰ তিনিখন কৃষি আইনৰ সাংবিধানিক বৈধতাক প্ৰত্যাহ্বান জনোৱা আবেদনৰ শুনানি গ্ৰহণ কৰিছিল। শুনানিৰ সময়ত মোদী চৰকাৰৰ এটৰ্নি জেনেৰেল কে কে বেণুগোপালে কৈছিল যে দিল্লী সীমান্তত চলি থকা কৃষক সমাজৰ প্ৰতিবাদত উগ্ৰপন্থী প্ৰৱেশ কৰিছে। বেণুগোপালে আনকি কৃষক আন্দোলনক নিষিদ্ধ সংগঠন ছিক্স ফৰ জাষ্টিছ জড়িত থকাৰ দাবী তুলিছিল। উচ্চতম ন্যায়ালয়ৰ তদানীন্তন মুখ্য ন্যায়াধীশ এছ এ ববদেৰ নেতৃত্বত গঠিত এখন বিচাৰপীঠৰ সন্মুখত এই কথা স্পষ্ট কৰি দিছিল কে কে বেণুগোপালে। সি যিয়ে নহওক, কৃষক সমাজৰ নিৰৱচ্ছিন্ন আন্দোলনৰ পৰিপ্ৰেক্ষিতত অৱশেষত তিনিখনকৈ কৃষি আইন বাতিল কৰিবলৈ বাধ্য হ'ল মোদী চৰকাৰ। মোদী নেতৃত্বাধীন কেন্দ্ৰীয় চৰকাৰে এই সিদ্ধান্ত গ্ৰহণ কৰাৰ পিছতে এতিয়া সৰ্বত্ৰ আন এটা প্ৰশ্ন উত্থাপিত হৈছে। কা আৰু এন আৰ চিৰ ক্ষেত্ৰত এতিয়া কেন্দ্ৰৰ স্থিতি কি হ'ব? কৃষি আইন বাতিল কৰাৰ দৰে বাতিল কৰা হ'বনে কা আইন? বাতিল কৰা হ'ব নেকি প্ৰস্তাৱিত এন আৰ চি? উল্লেখযোগ্য যে 2020 চনৰ 1 ফেব্ৰুৱাৰীত দিল্লী বিধানসভা নিৰ্বাচনক কেন্দ্ৰ কৰি অনুষ্ঠিত হোৱা এটা ৰেলীত অংশগ্ৰহণ কৰি উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথে কৈছিল যে যিসকলে কাশ্মীৰত সন্ত্ৰাসবাদীক সমৰ্থন কৰি আছে সেইসকলে শাহিনবাগত নাগৰিকত্ব সংশোধনী আইনৰ বিৰোধিতা কৰি আছে। কৃষক আন্দোলন যোৱা এবছৰ ধৰি চলি আছে আৰু কা আন্দোলনো কেইবামাহ ধৰি চলিছিল। কৃষক আন্দোলনত শিখ সম্প্ৰদায়ৰ কৃষকসকলৰ অংশগ্ৰহণ গুৰুত্বপূৰ্ণ আছিল আৰু ইয়াৰ বিপৰীতে কা আৰু এন আৰ চি বিৰোধী আন্দোলনতো মুছলমান সমাজৰ অৱদান উল্লেখনীয় আছিল। প্ৰধানমন্ত্ৰী মোদীয়ে শুক্ৰবাৰে দেশবাসীক সম্বোধন কৰি দিয়া ভাষণত তিনিখন আইন প্ৰত্যাহাৰ কৰাৰ কথা ঘোষণা কৰিছিল। অথচ আন্দোলনত অংশগ্ৰহণ কৰা সেইসকল কৃষককেই মোদী চৰকাৰে আদালতৰ আগত উগ্ৰপন্থী আখ্যা দিছিল। কৃষক আইন বাতিল কৰাৰ বাবে মোদী চৰকাৰে শিখ ধৰ্মৰ প্ৰতিষ্ঠাপক গুৰু নানকৰ জন্ম জয়ন্তীৰ দিনটো বাছনি কৰিছিল। তিনিখন আইন প্ৰত্যাহাৰৰ কথা ঘোষণা কৰি প্ৰধানমন্ত্ৰী মোদীয়ে শুকুৰবাৰে কয় যে আমাৰ যৎপূৰ্ণাস্তিৰ প্ৰচেষ্টা সত্ত্বেও কিছুমান কৃষকক সৈমান কৰিব পৰা নাছিলোঁ। কৃষি অৰ্থনীতিবিদ, বিজ্ঞানী তথা প্ৰগতিশীল কৃষকসকলে প্ৰতিবাদী কৃষকসকলক কৃষি আইনৰ গুৰুত্ব বুজাবলৈ যথাসাধ্য চেষ্টা কৰিছিল। কৃষি আইনৰ ওপৰত মোদী চৰকাৰৰ এই মনোভাৱ সম্পূৰ্ণ নতুন। ইয়াৰ পূৰ্বে কৃষিমন্ত্ৰী নৰেন্দ্ৰ সিং টোমৰে কৈছিল যে মুষ্টিমেয় কৃষকে কৃষি আইনৰ বিৰোধিতা কৰিছে, আনহাতে বৃহৎ সংখ্যক কৃষক ইয়াৰ সমৰ্থনত আছে। কিন্তু প্ৰধানমন্ত্ৰী মোদীৰ ভাষণত এনে নালাগে যে মোদী চৰকাৰে তিনিখন কৃষি আইন মুষ্টিমেয় কৃষকে বুজি নোপোৱা বাবে প্ৰত্যাহাৰ কৰিছে। আনহাতে মোদী চৰকাৰে কা আৰু এন আৰ চি বিৰোধী আন্দোলনৰ ক্ষেত্ৰত শক্তিশালী স্থিতি গ্ৰহণ কৰি আহিছে। 2020 বৰ্ষৰ 3 জানুৱাৰীত কা আন্দোলনক খাৰিজ কৰি গৃহমন্ত্ৰী অমিত শ্বাহে কৈছিল যে সমগ্ৰ বিৰোধী দল একত্ৰিত হ'লেও চৰকাৰে কাৰ ক্ষেত্ৰত 1 ইঞ্চিও পিছুৱাব নোৱাৰে। প্ৰধানমন্ত্ৰী মোদীৰ কৃষি আইন বাতিলৰ ঘোষণাৰ পিছত ছ'চিয়েল মিডিয়াত প্ৰশ্ন উত্থাপন হৈছে যে এতিয়া কাৰ পাল? অনুচ্ছেদ 370ৰো বাতিল কৰা হ'ব নেকি? টাইমছ নাও চেনেলৰ সম্পাদক নাভিকা কুমাৰে টুইট কৰিছে যে কৃষি আইন প্ৰত্যাহাৰ কৰা হ'ল। কা আৰু এন আৰ চি বিৰোধী আন্দোলন শান্ত, গতিকে পৰৱৰ্তী পৰিকল্পনা কি? গুজৰাট কেন্দ্ৰীয় বিশ্ববিদ্যালয়ৰ ৰাজনীতি বিজ্ঞানৰ অধ্যাপক গৌৰং জানীয়ে কয় যে নৰেন্দ্ৰ মোদীৰ নেতৃত্বাধীন বিজেপিৰ হাতত এতিয়া হিন্দুত্ববাদী বাৰুদ শেষ হৈছে। মোদী চৰকাৰে এনে কোনো কাম কৰা নাই যিয়ে মানুহৰ জীৱন ধাৰণৰ মানদণ্ড উন্নত কৰিছে বুলি ক'ব পাৰি। সংখ্যাগৰিষ্ঠতাৰ আধাৰত মোদী চৰকাৰে ভুল নীতি প্ৰস্তুত কৰিছিল আৰু এতিয়া ইয়াৰ প্ৰতিকাৰৰ কোনো উপায় নাই। মোদীৰ পুলিচে শিখসকলক মাৰপিট কৰিছিল। শিখসকলৰ ইতিহাস জানিলে মোদীয়ে তেনে নকৰিলেহেঁতেন। মোদী চৰকাৰে ভাবিছিল যে কা বিৰোধী আন্দোলনৰ দৰে এই কৃষক আন্দোলনো দমন কৰিব পৰা যাব। এই আন্দোলনেই মোদী চৰকাৰৰ প্ৰকৃত চৰিত্ৰ উদঙাই দিছে। যোৱা কেইবামাহত বিজেপিয়ে বহুকেইখন ৰাজ্যৰ মুখ্যমন্ত্ৰী সালসলনি কৰিছে। দলিত আৰু পিছপৰা জাতিৰ প্ৰতিনিধিক মন্ত্ৰীসভাত অন্তৰ্ভুক্ত কৰা হৈছে। কিন্তু চৰকাৰে বুজি নাপায় যে ৰন্ধন গেছৰ দৰে অত্যাৱশ্যকীয় সামগ্ৰীৰ ব্যয়বহুল হৈয়ে আছে, পেট্ৰলৰ মূল্য বৃদ্ধি হৈয়ে আছে, দেশত কৰ্মসংস্থাপনৰ অভাৱ হৈছে, ভোক আৰু নিবনুৱা বৃদ্ধি পাইছে, হাংগাৰ ইণ্ডেক্সতো ভাৰত পাকিস্তানতকৈ পিছপৰি আছে। মোদী চৰকাৰে অদূৰ ভৱিষ্যতে কা আৰু এন আৰ চিও বাতিল কৰিব লাগিব। পশ্চিমবংগত 30% মুছলমান আছে আৰু মুছলমানসকলে তাত কাৰ সুবিধাও পোৱা নাছিল। বিমুদ্ৰাকৰণ তথা জি এছ টি আৰু চীনৰ আক্ৰমণাত্মক স্থিতি প্ৰতিটো ক্ষেত্ৰতে মোদী বিফল হৈছে। কিন্তু প্ৰশ্ন হয়, মোদী চৰকাৰে কা আৰু এন আৰ চিৰ ক্ষেত্ৰত একেই স্থিতি ল'বনে? অল ইণ্ডিয়া মছলিজ ই ইত্তেহাদুল মুছলিমিনৰ সভাপতি আৰু হায়দৰাবাদৰ সাংসদ আছাউদ্দিন ওৱেইছিয়ে লিখিছে যে আগন্তুক নিৰ্বাচন আৰু প্ৰতিবাদৰ বাবে প্ৰধানমন্ত্ৰীয়ে চিন্তা কৰিবলৈ বাধ্য হৈছিল। মোদী চৰকাৰে এই আন্দোলনটো দমন কৰিব নোৱাৰিলে কিন্তু আন্দোলনকাৰীসকলক হাৰাশাস্তি কৰিলে। কা বিৰোধী প্ৰতিবাদৰ বাবে এন আৰ চি স্থগিত ৰাখিব লগা হৈছিল। কাৰ নীতি নিয়ম এতিয়াও ধাৰ্য কৰা হোৱা নাই। কৃষক আন্দোলন সফল হৈছে একমাত্ৰ কৃষকৰ জেদ আৰু প্ৰতিজ্ঞাৰ বাবে। মনমোহন সিঙৰ চৰকাৰৰ বিত্তমন্ত্ৰী পি চিদাম্বৰমে লিখিছে, প্ৰধানমন্ত্ৰীয়ে স্বীকাৰ কৰিব লাগিব যে চীনা সৈন্যসকলে ভাৰতীয় ভূখণ্ডত প্ৰৱেশ কৰি আমাৰ ভূমি দখল কৰিছে। প্ৰধানমন্ত্ৰীয়ে স্বীকাৰ কৰিব যে কা আইন সম্পূৰ্ণৰূপে বৈষম্যমূলক। গতিকে এতিয়া এনেদৰে কৃষি আইন বাতিল হোৱাৰ পিছত কা আইনক কেন্দ্ৰ কৰি মোদী চৰকাৰ সকিয়নি প্ৰদান কৰিছে এজনৰ পিছত সিজন নেতাই। গতিকে কৃষকৰ স্বাৰ্থ সুৰক্ষিত কৰাৰ বাবে মোদী চৰকাৰে কৃষি আইন বাতিল কৰাৰ দৰে অসম তথা ভাৰতৰ ভাৰসাম্যতাৰ স্বাৰ্থত কেন্দ্ৰই কা আইন বাতিল কৰে নে নকৰে পৰৱৰ্তী সময়ত সেয়াহে হ'ব লক্ষণীয়।